গুৱাহাটীৰ বান ৰোধক লৈ অসহায় মুখ্যমন্ত্রী। অসম চৰকাৰে ৰুধিব নোৱাৰে গুৱাহাটীৰ বান সমস্যা। গুৱাহাটীৰ বান সমস্যা ৰোধৰ একমাত্ৰ উপায় মেঘালয়। মেঘালয়ৰ সহায় অবিহনে গুৱাহাটীত সম্ভৱ নহয় কৃত্ৰিম বান ৰোধ কৰাটো। যিমান পানী নামি আহে বা তেওঁলোকেতো পাহাৰটো আৰু কাটি থাকিব, গতিকে অহা দহ বছৰত তেওঁলোকে কিমান পাহাৰ কাটিব সেই অনুসৰি গুৱাহাটীৰ নলা নৰ্দমা নতুনকৈ বনাব লাগিব। এইটো নলাইটো ইয়াৰ পানীটো ল'ব নোৱাৰে, তিনিগুণ কৰিব লাগিব। ৰাইজেও মাতি দিব লাগিব যে নলাবিলাক ডাঙৰ কৰি বনাব লাগিব। গতিকে এটা নতুন, যিহেতু এই ঘটনাটো আমাৰ আৰ্বান প্লেনিঙত আমি কেতিয়াও ইয়াক লোৱা নাছিলোঁ যে এনেকৈ খানাপাৰাৰ পাহাৰবিলাক ভাঙিব বুলি। গুৱাহাটীৰ কৃত্ৰিম বানৰ ভয়াৱহতাক লৈ পুনৰ চুবুৰীয়া ৰাজ্য মেঘালয়ৰ বিৰুদ্ধে সৰব ৰাজ্যৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা। গুৱাহাটীৰ কৃত্ৰিম বানৰ কাৰণ মেঘালয়ৰ পাহাৰ। পাহাৰীয়া ৰাজ্য মেঘালয়ৰ পৰা পানী নামি আহি বিপদ পাতিছে গুৱাহাটীৰ। বিগত দহ পোন্ধৰ বছৰত যথেষ্ট সলনি কৰিছে মেঘালয়ৰ পাহাৰৰ ছবি। বনাঞ্চল ধ্বংস কৰি অট্টালিকা নিৰ্মাণ হৈছে মেঘালয়ৰ পাহাৰত। সেই বনাঞ্চল ধ্বংসৰ বাবে গুৱাহাটীত কৃত্ৰিম বান বৃদ্ধি হোৱা বুলি দাবী মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা। যদি বৰ্তমান চলি থকাৰ ধৰণে অনাগত দহ বছৰলৈ এনে পৰিৱেশ থাকে তেন্তে কোনো কালে দূৰ নহয় গুৱাহাটীৰ কৃত্ৰিম বানৰ ভয়াৱহতা। সেয়ে মেঘালয় চৰকাৰলৈ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ আহ্বান, গ্ৰীণ বেল্ট ঘোষণা কৰক গুৱাহাটী চুবুৰীয়া মেঘালয়ৰ পাহাৰ, যাতে বনাঞ্চলত নিৰ্মাণ কৰিব নোৱাৰে হোটেল অট্টালিকা। পিছে মেঘালয়ৰ বনাঞ্চলক লৈ সৰব হোৱা ৰাজ্যৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাক উভতি ধৰিলে দিছপুৰৰ বিধায়ক অতুল বৰাই। গুৱাহাটীৰ বানৰ বাবে মাথোন মেঘালয় দায়ী নহয়, গুৱাহাটীৰ বানৰ বাবে দায়ী আমচাং বেদখল কাৰ্য। গুৱাহাটীৰ 20-30% কৃত্ৰিম বানৰ পানী আহে আমচাঙৰ পৰা। ঐ, মেঘালয় পাহাৰ কাটিছে, মেঘালয় পানী আহিছে সঁচা, কিন্তু আমচাং যে ওচৰতে আছে, তহিলং কৰি পেলাইছে ৰিজৰ্টৰ নামত, আমচাঙৰ কথা দেখোন কোনেও নকয়। দেখোন আমচাং ধ্বংস নকৰিলে কমচে কম 25% পানী কমকৈ আহিলহেঁতেন। আমচাঙৰ কথা কোনো নকয়। দেখোন মই অকলে চিঞৰি আছোঁ, মেঘালয় চৰকাৰ বেলেগ চৰকাৰ, সেইখন চৰকাৰক আমি সুধিব লাগিব, তোমালোকেতো তেনেকৈ পাহাৰ কাটিছা, কিয় এনেকৈ ধ্বংস কৰিছা? আমাৰ ফালৰ পৰা যাওঁতেই দেখা পায় সোঁফালৰ পাহাৰবিলাক এফালৰ পৰা তহিলং কৰিছে, এইটো সঁচা কথা। সেই নিজৰ চৰকাৰ থকা আমচাঙত অবাধ বেদখল মুক্ত কৰিবলৈ ৰাজ্য চৰকাৰলৈ দাবী অতুল বৰাৰ। এছেম্বলিত মই কৈছোঁ যে আমচাংখন ৰক্ষা নকৰিলে হাতী আহি পেলাই এছেম্বলি ভাঙিব বুলি কওঁতে কোনোবা এজন এম এল এ থিয় হৈ মোক সমৰ্থন দিলে জানো? কোনোবা এজন উঠি পেলাই এম এল এ মোক অতুল বৰাই ঠিক কথা কৈছে বুলি উঠি পেলাই ক'লে জানো যেন গুৱাহাটীখন অতুল বৰাহে, কাৰো নহয়, গুৱাহাটীখন অতুল বৰাহে, এনেকৈ এনেকৈ ভাৱৰহে তেওঁলোকে চলি আছে। পিছে অতুল বৰাৰ এনে প্ৰশ্নৰ বিপৰীতে মুখ্যমন্ত্ৰীয়ে পূৰ্বৰ কথা এৰি বৰ্তমানৰ সমস্যাত সংবাদ মাধ্যমক গুৰুত্ব প্ৰদানৰ আহ্বান জনায়। ইমানেই নহয়, পৰৱৰ্তী বানত যদি পুনৰ মহানগৰবাসী বুৰে তেন্তে ইউ এছ ডি এমৰ সন্মুখত বাতৰি পৰিৱেশন কৰাৰ আহ্বান মুখ্যমন্ত্ৰীৰ। কেমেৰা পাৰ্চন প্ৰভাত সিঙৰ সৈতে বলেন ভট্টাচাৰ্যৰ ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট।